পাঁচজন বন্ধুৰ সৈতে বহিৰাজ্যৰ পৰা ঘৰলৈ আহি আছিল যুৱকজন। ঘৰলৈ উভতাৰ পথত হঠাৎ ৰেলৰ পৰা নামি দিয়ে বিষ্ণুমুৰাই। পাঁচদিনে সন্ধানহীন বিষ্ণুমুৰা। ছমাহ পূৰ্বে চেন্নাইৰ এটা কোম্পানীত কামৰ বাবে গৈছিল মৰিয়নীৰ চেলেং ৰংখামৰ বিষ্ণুমুৰা। পাঁচদিন পূৰ্বে ছয় বন্ধুৰ সৈতে ঘৰলৈ উভতিছিল বিষ্ণু, কিন্তু পশ্চিমবংগৰ শামুকতলাত ৰেলখন ৰখোৱাত নামি গৈছিল বিষ্ণু আৰু তেতিয়াৰে পৰাই সন্ধানহীন হৈ আছে যুৱকজন। লগত অহা যুৱককেইজন ঘৰত আহি উপস্থিত হ'ল যদিও বিষ্ণুৰ সন্ধান নোপোৱাত চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক। মানুহটা যাইছিল চেন্নাই কাম কৰিবলৈ, তো আইতাছিল ঘূৰে কোণে ঘৰ, কিন্তু আৰু লগৰগিলা আছে পাই গ'ল, মানুহটা এতিয়ালৈকে ঘৰ আছে পাই নাইকে, আৰু আজিলৈও আৰু কোনো আতা পাতা নাই। তো সবাইকে অনুৰোধ জনাইছি যাতে কিবা এটা সহায় কৰি দে পাতিলে। কিমান দিন হৈছিলে চেন্নাইত কাম কৰা? তিনিমাহমান হৈছিল। তিনিমাহ আৰু লগৰকেইজন আহি পালে? লগৰগিলা আছে পাই ল নাই, তেওঁ নাই পোৱা নাই। যুৱকজন সন্ধানহীন হোৱাৰ বিষয়ে চেলেংঘাট আৰক্ষীক ইতিমধ্যে অৱগত কৰিছে পৰিয়ালৰ লোকে। আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে যুৱকজনৰ কোনো সংসূত্ৰ উলিয়াব পৰা নাই। বিষ্ণুৰ বাবে এতিয়া হাহাকাৰ কৰিছে পৰিয়ালৰ লোকে। পাঁচ ছটা আহিছিলোঁ, এটাই নামি গ'ল, তাৰপাছত আৰু পাঁচটা আহিছিলোঁ, ট্ৰেইনটো ৰখা সময়ত সি নামি দিলে। শামুকতলা, ৱেষ্ট বেংগল। ৱেষ্ট বেংগলত কেতিয়া হ'ল এইটো ঘটনা? ৰাতি হৈছিলে। মানে কিমান দিন হ'ল আজিৰ পৰা? আজিলৈকে চাৰিদিন হৈছে। তাৰপিছত এতিয়া একো খবৰ পোৱা নাই? এতিয়ালৈকে খবৰ এটা পোৱা নাই। কেলৈ ই পেচাব কৰিবলৈ নামিছিলে আগে? তেওঁৰ হাতত ফোন নাছিল নেকি? ফোন আছিলে। তাৰপিছত ফোন কৰি তোমালোকে পোৱা নাই নেকি? ফোন কৰিছিলোঁ পাঁচবাৰমান, তাৰ পাছত এবাৰ ৰিচিভ কৰিলে, তাৰপৰা যিজনে ধৰি থৈছিলে সেইজনে ৰিচিভ কৰিলে, এটা মানুহ মোৰ ওচৰতে আছে এনেকৈ ক'লে। এজন কোন আছিলে ধৰি থোৱাজন? তাৰপৰা এই কুকুৰা শামুকতলাৰ পুলিচ এটাই। পুলিচে ধৰিছে? তাৰপিছত তেওঁ তাৰপৰা আহিলেনে নাই হয় কিবা গম পোৱা নেকি? সেইটো কৰিলে মানে চাৰিটা বজাত ট্ৰেইনৰ পৰা এৰি দিলোঁ বুলি ক'লে। ট্ৰেইনত পঠাই দিলে বুলি? পঠাই দিলোঁ বুলি ক'লে। কিন্তু আজিলৈকে ঘৰ ওলোৱাহি নাই? আজিলৈকে অহা নাই। মৰিয়নীৰ পৰা জন্তু তাঁতিৰ ৰিপৰ্ট, টাইমিট।